জালমৌ। অসমত এতিয়া উভয় নদী জালমৌ। ৰাজ্যত প্ৰথমবাৰৰ বাবে এনআইক অৰ্পণ জালনোটৰ গোচৰ। কোনে অসমত চলাইছে জালনোটৰ বেহা? 8 নৱেম্বৰ 2016 দেশজুৰি অচল হৈছিল পুৰণি 500 টকীয়া 1000 টকীয়া নোটৰ। বিমুদ্ৰাকৰণৰ জৰিয়তে সলনি কৰিছিল সেই নোট। বিমুদ্ৰাকৰণৰ উদ্দেশ্য আছিল উগ্ৰপন্থীৰ ধন সৰবৰাহ বন্ধ তথা ভাৰতীয় অৰ্থনীতি তছনছ কৰিব পৰা জালনোটৰ প্ৰচলন পূৰ্ণ শতাংশই বন্ধ কৰা। কিন্তু সেয়া সকলো ফুটুকাৰ ফেন, কিয়নো বিমুদ্ৰাকৰণৰ পিছতো ৰাজ্যত উদ্ধাৰ হৈয়ে আছে জালনোট। কিন্তু ক'ৰ পৰা আহে এনে জালনোট? ক'ত আছে জালনোটৰ কাৰখানা? এনেবোৰ তথ্যৰ ভিত্তিতেই অসমত পোনপ্ৰথমবাৰৰ বাবে এনআইএ তদন্ত কৰিব জালনোটৰ গোচৰৰ। পল্টন বজাৰ থানাত ৰুজু হোৱা এটা গোচৰ, গোচৰ নম্বৰ 339/19। পল্টন বজাৰ আৰক্ষীয়ে জব্দ কৰিছিল 1,84,000 টকাৰ জালনোট, য'ত আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হৈছিল মতলেব আলী, আমিৰ হাজমা আৰু দিলৱাৰ হুছেইন। গ্ৰেপ্তাৰ হোৱা এই 3 জালনোট সৰবৰাহকাৰীৰ ভাষ্যত পোহৰলৈ আহিছিল জালনোটৰ এক ভয়ংকৰ তথ্য। বাংলাদেশৰ পৰা নদী পথেৰে অসমলৈ আহিছে 500-200 টকীয়া জালনোট। বাংলাদেশৰ পৰা গুৱাহাটীত গঢ়ি উঠিছে জালনোট সৰবৰাহৰ বৃহৎ নেটৱৰ্ক। আৰু সেই স্বীকাৰোক্তিয়ে চিন্তাত পেলাইছে ৰাষ্ট্ৰীয় অনুসন্ধানকাৰী সংস্থা এনআইএ, আৰু যাৰ বাবে এনআইএ নিজাববীয়াকৈ ৰুজু কৰিছে এটা গোচৰ, আৰম্ভ কৰিছে তদন্ত প্ৰক্ৰিয়া। স্পেচিয়েল জাজ CBI আসাম গুৱাহাটীৰ 10/5/19 অৰ্ডাৰ সাপেক্ষে NILA হস্তান্তৰ কৰা হৈছে। এতিয়া তেওঁলোকে কেছটো তদন্ত কৰি আছে। পল্টন বজাৰ আৰক্ষীৰ পৰা চমজি লৈছে কেছ ডায়েৰিও। সমগ্ৰ বিষয়ত ACP পাহাৰী কোঁৱৰৰ পৰাও NILA লৈছে বহু তথ্য। 3 অভিযুক্তক জিম্মাত বিচাৰি আদালতলৈ আবেদন কৰিছে ৰাষ্ট্ৰীয় অনুসন্ধানকাৰী সংস্থাটোৱে। প্ৰশ্ন হয়, NILAৰ তদন্তত পোহৰলৈ আহিবনে জালনোটৰ প্ৰধান উৎস? কেমেৰা পাৰ্চন গৌতম তালুকদাৰৰ সৈতে বিনয় কলিতাৰ ৰিপৰ্ট DY365।